নমস্কার, মই আব্দুল কালাম। আজি দিনটোৰ 5টাকৈ ডাঙৰ খবৰ এই মুহূৰ্তত পুনৰ ভাইৰেল বিয়াৰ প্ৰসংগ আৰু দৰাই মদ খোৱা নাছিল, কইনাই বেলেগক ভাল পোৱাৰ কাৰণে বিয়াত নবহিল, এই মন্তব্য প্ৰদান কৰিছে খুদ দৰাজনে। আৰু লগতে দৰাৰ মাতৃ ডাঙৰ অভিযোগ, কইনাৰ বায়েকৰো ডিভোৰ্চ হৈছে আৰু এই কইনাজনীৰ ক'তো বিয়া নহয়, ঘৰতে থাকিব লাগিব কইনা। বিয়াৰ সময়ত 1,70,000 টকাৰ সোণৰ অলংকাৰ দিছিল দৰাপক্ষই। আৰু এইবাৰ আন এটি ডাঙৰ খবৰ লৈ আহিছোঁ। এইবাৰ পাম দিয়াৰ কথা উল্লেখ কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। মন্ত্ৰী পীযুষ হাজৰিকাৰ মুখত পাম দিয়াৰ প্ৰসংগ। কংগ্ৰেছে পাম নিদিলে জিকিব নোৱাৰে অখিল গগৈ, আৰু লুৰুণজ্যোতি গগৈ আৰু অখিল গগৈয়ে পাম নিদিলে জিকিব নোৱাৰে ভূপেন বৰা। সকলোবোৰ লগ হ'লেও কাম নাই বুলি মন্তব্য প্ৰদান কৰিছে মন্ত্ৰী পীযুষ হাজৰিকা। লগতে আপোনালোকক এই মুহূৰ্তত আন এটি ডাঙৰ খবৰ দিব বিচাৰিছোঁ। এতিয়াৰে পৰা অসমত বহিঃৰাজ্যৰ পৰা আমদানি কৰিব নোৱাৰিব হাঁহ কুকুৰা আৰু ব্ৰইলাৰ। এই নিষেধাজ্ঞা অসম চৰকাৰে জাৰি কৰিছে। আন এটি ডাঙৰ খবৰ এই মুহূৰ্তত আপোনালোকলৈ দিব বিচাৰিছোঁ। জেললৈ যাব নেকি মহাৰাষ্ট্ৰৰ বিধায়ক বাসু কাডু? আৰু বাসু কাডুৰ বিৰুদ্ধে অসম তৃণমূল কংগ্ৰেছে হাতীগাঁও থানাত দাখিল কৰিছে এজাহাৰ। আৰু কুকুৰ খোৱা বিষয়ক লৈ যোৱাকালি বিধানসভাৰ মজিয়াত উত্তাল কৰি তোলে অখিল গগৈৰ লগতে কেইবাজনো বিধায়কে। আৰু কুকুৰ খোৱা মন্তব্য দিয়াৰ বাবে 2 বছৰ কাৰাদণ্ড হ'ব পাৰে মহাৰাষ্ট্ৰৰ বিধায়ক বাসু কাডুৰ। অসমৰ শিক্ষিত নিবনুৱা যুৱক যুৱতীসকলৰ বাবে ভাল খবৰ। হেনা এণ্টাৰপ্ৰাইজেছ আৰু এছিছ এণ্টাৰপ্ৰাইজৰ স্বত্বাধিকাৰী চাহিবা আহমেদ আৰু হাছনা বেগমৰ যৌথ প্ৰচেষ্টাই আপোনালোকৰ কাৰণে লৈ আহিছে এই ভাল খবৰটি। আপুনি বাৰু বিদেশত যাব বিচাৰে নেকি, বা বিদেশত গৈ প্ৰাইভেট চাকৰি কৰিব বিচাৰে নেকি? বিশ্বৰ 75খন দেশত অতি সহজতে যাব পাৰিব আপুনি। হেনা এণ্টাৰপ্ৰাইজেছ আৰু এছিছ এণ্টাৰপ্ৰাইজে আপোনাৰ বাবে লৈ আহিছে আৰু কেইবাটাও সুবিধা। যদি আপুনি ভাৰতৰ বাহিৰৰ দেশসমূহত ডক্টৰ, ইঞ্জিনিয়াৰ, কোম্পানীৰ মেনেজাৰ, ছিকিউৰিটি গাৰ্ড বা অন্য চাকৰি কৰিব বিচাৰে, তেন্তে আপুনি আজিয়ে যোগাযোগ কৰক হেনা এণ্টাৰপ্ৰাইজ আৰু এছিছ এণ্টাৰপ্ৰাইজৰ সৈতে। আপোনাৰ নিৰাপত্তাৰ দিশতো খবৰ ৰাখিব হেনা এণ্টাৰপ্ৰাইজ আৰু এছিছ এণ্টাৰপ্ৰাইজে। হেনা এণ্টাৰপ্ৰাইজ আৰু এছিছ এণ্টাৰপ্ৰাইজত আপুনি আপোনাৰ নাম আজিয়ে পঞ্জীয়ন কৰক আৰু এই সুবিধাসমূহ লাভ কৰক। যোগাযোগ নম্বৰ 9101516456 আৰু 8011411037। তেন্তে পলম নকৰিব, আজিয়ে যোগাযোগ কৰক আৰু হেনা এণ্টাৰপ্ৰাইজ আৰু এছিছ এণ্টাৰপ্ৰাইজৰ সুবিধাসমূহ উপভোগ কৰক। গুৱাহাটীতে মাছখোৱা IIT হৈছে, তাৰ কাৰণে আমি এই ক্ৰেডিট হিমন্ত বিশ্ব ডাঙৰীয়াক দিবলৈ বিচাৰিছোঁ। আৰু আমিও বিচাৰিছোঁ, আগতেও মই স্কিলত কাম কৰা আছিলোঁ আৰু এছ এছ এণ্টাৰপ্ৰাইজ আৰু হেনা এণ্টাৰপ্ৰাইজ এনেকৈ আৰু বহুত এণ্টাৰপ্ৰাইজ ইয়াত আহিছে।